আলফাস ওয়াহিনা যোগদান করিবলে গৈ আটক হৈছে যুবক খুনারিত নীরজ ফুকন নামৰ যুবকজনক আটক কৰিছে আৰক্ষী উৰুকাৰ দিনাই কাকপথাৰৰ ঘৰৰ পৰা উলাই গৈছিল যুবকজন নাগালেণ্ডৰ মন অভিমুখে গৈ থকা অৱস্থাতে আটক কৰিছে সৰাইদেউ আৰক্ষী টাউকাক বাগিচা এলেকাত আটক কৰিছে নীরজক সম্প্ৰতি খুনারি থানা জেৰা অব্যাহত ৰখা হৈছে যুবকজনক খেউতিয়াকৈ দেখিবলৈ পোৱা গৈছে যে আলফাস ওয়াহিনাৰ প্ৰতি আকর্ষিত হৈছে ৰাজ্যৰ বহু যুবক যুৱতী এবাৰ আলফা স্বাধীনত যোগদান কৰিবলৈ যোৱা পথতে এগৰাকী যুৱকক আটক কৰিছে আৰক্ষীয়ে নাগালেণ্ডৰ মন জিলা অভিমুখে গৈ আছিল এই যুৱকজন আৰু তেনে সময়তে আটক কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে চৰাইদেউ আৰক্ষীয়ে টাউকাক বাগিচা এলেকাত আটক কৰিছে এইজন যুৱকক হয় আমাৰ নামটোলা ৰেগুলাৰ চেকিং চলি আছে টাউকাক চেকিং কৰাৰ সময়ত আমাৰ ডিস্পেচপটাৰ আৰু আমাৰ যিটো চেকিং পাৰ্টি চেকিঙৰ সময়ত তেওঁ এটা আটক কৰে আৰু কেইজনমানে কিছু গম পাব গৈছে তেওঁ নাগালেণ্ডলৈ গৈ আছিলে আলফা যোগদান কৰিবৰ কাৰণে তো সেনকৰাতে তেওঁ আমি অধিক সোধ পোছ কৰিবৰ কাৰণে আমি সোণাই থানা লৈ আনিছে আৰু আমি তদন্ত অব্যাহত আছে তেওঁ আমি তদন্ত কৰি আছোঁ ক'ত আহিছিলে তেওঁ কোৱা মতে তিনিচুকীয়া জিলাৰ হয় সেই প্ৰতি তথ্য আমি অনুসন্ধান কৰাৰ পিছতে ক'ব পাৰিম আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।